Jai Madurga. Jai Ambe. You have any idea? Pujar agdina rati ki hoy? Muru kintu eku idea nasil. Aru ahi dekhilu bahut kiba kibi niyam ase yaar. আগতে পূজা চাবলৈ গ'লে সপ্তমীৰ দিনা দিনত বা ৰাতি যাওঁ আৰু বিন্দাছ এনজয় কৰোঁ, কিন্তু এইবাৰ সকলোখিনি গম পালোঁ। হেল্ল' হেল্ল' হাই, আমি এতিয়া গৈ আছোঁ পূজা চাবলৈ। ফাৰ্ষ্ট ডে আজি ৰাতি আমি মানে ওলাই আহিলোঁ পূজা চাবলৈ। আজি ষষ্ঠী পূজা, আজি বেল বৰণ, আজি বেল বৰণ। আমি এতিয়া লক্ষী মন্দিৰ গৈ আছো, তাত পূজা আৰম্ভ হব। মই কিন্তু আগতে একো আইডিয়া নাই বেল বৰণ কি হয়, একো আইডিয়া নাই। আজি আমাৰ ফাৰ্ষ্ট টাইম, আগতে আমি ইমান পূজা মানে কিহৰ দিনতে পূজা চাবলৈ যাওঁ আৰু ঘৰত থাকিলে, সেইকাৰণে মোৰ একো আইডিয়া নাই। আজি ফাৰ্ষ্ট টাইম কি এক্সপিৰিয়েঞ্চ হয় দেখিম আৰু কি হয়। Okay, let's go নহয় ফাৰ্ষ্ট ৰাস্তাটো পাৰ হৈ লওঁ। আৰু মই চবতকৈ বেয়া পোৱা কামটো কৰিবলৈ গৈ আছো, ৰাস্তাৰ কাৰণে ৰৈ থাকিব লাগে। অৱশ্যে গুৱাহাটী মহানগৰী ৰাস্তাটো পাৰ হ'বলৈ ৰ'বই লাগিব 10 মিনিটমান। আজি মোক ঢাকি থৈছে, এতিয়া নকলে চাগে টাইম লাগিব ন? বেলগছৰ তলত পুনৰ পূজা হ'ব, এতিয়ালৈকে মুখখনত বাতৰি বান্ধি থৈছে, মাজলৈ দেখাইছে বাতৰি বান্ধি থৈছে, কিন্তু এতিয়ালৈকে খুলি দিয়া নাই। এইটো বেলগছৰ তলত যেতিয়া পূজা হ'ব তাৰ পাছতহে দেখাব। টোকাই যেফালে বেলগছৰ তলত পূজা হৈ আছে। মই আগতে জনাই নাছিলোঁ যে পূজাৰ আগদিনা বেল বৰণ বুলি যে এটা পূজা হয়, বেলগছৰ তলত পূজা কৰে। আৰু এয়া চাওক, বেলগছৰ তলত পূজা কৰি আছে। চলো এইবাৰ পূজা চোৱা আৰু কোচটো ফাইদা হোৱা। ইমান টাইমত খুলিব? ইয়াত চব মানুহ আহি গৈছে, এইফালে মিডিয়া আহি গৈছে, আপোনালোকে দেখিছে এফালে দেখিছে মিডিয়া, চবে নিজৰ নিজৰ কাম কৰি আছে। আমিও নিজৰ লাম নি বাৰু দাদা, দুবছৰ মূৰত পূজা আমি এখন চালোঁ আৰু মই আজি বহুত নজনা কথা জানিব পাৰিলোঁ। বাই বাই লক্ষী মন্দিৰ, এইটো হৈছে লক্ষী মন্দিৰৰ পূজা। ইয়াত এতিয়া আমি এক্সিট কৰিছোঁ এফালে, আৰু আজিয়ে ইমান মানুহ আহিগ। পূজা চাবলৈ গৈ যদি আপুনি জেলেপি নাখায় তেন্তে পূজা চাবলৈ আহিছে কিয়? জেলেপি ইজ এ ইমোশ্যন ব্ৰো, যিটো পূজাৰ টাইমত গোটেই চিটিখনেই জেলেপি জেলেপি গুণাই থাকে। তো গাইজ, এতিয়া আমি আহিছোঁ আমাৰ ছেকেণ্ড পূজা, এখন আমাৰ ছেকেণ্ড পূজা। ইয়াত নতুন বজাৰ বুলি কয় দেখো, এৰিয়াৰ নতুন বজাৰ। আৰু মই তাতকৈ ইয়াৰ বেছি ভাল লাগিছে, ইয়াৰ ডেকৰেশ্যনটো ভাল হয়। ৱাও, আমি আহিলোঁ আমাৰ ইয়াত দুখন পূজা, এখন বেলালা চাৰিআলি আৰু এখন নতুন বজাৰ, নতুন বজাৰ বকেইষ্টা নতুন বজাৰ। কিন্তু ইটো চাইডেও বহুত আছে, ইটো চাইডে আমি যোৱা নাই। আমাৰ ওচৰতে যিখিনি আছে মানে ওচৰতে, আজিলৈকে জনা নাছিলোঁ যে এইটো বেল পূজা হয়, বেলগছৰ পূজা হয় এনেকে কিবা কিবি। আৰু আজি এইখিনি নিয়মখিনি দেখি ভাল লাগিল, বেল বৰণ বুলি কয় ন? হয় হয়, বেলৰ তলত পূজা কৰে, তাৰমানে দেৱী মাক আৰাধনা কৰে বেলৰ তলত, এইকাৰণে আপোনালোকৰ মালা দিব, পূজাৰ বস্তু আনিব,
সব মানে এটা খালি হয়ে আছে কাইলের পর আরো পুরা ধুমধাম পূজা মানে তো গাইস এতিয়া হয়েছে 10:30 আর এতিয়া আমার উপর পূজা চলিব সমুক ইনভাইট করেছে স্পেশালি তো মইরা গৈ আছো পূজা আরম্ভ করিবলে লেটস গো কালি আমি গৈছিলো পূজাৰ আগদিনা কি হয় চাবলৈ আৰু আজি আমি যাম পূজা চাবলৈ একচুৱেলি আজি আমাৰ লগত আইতা আছে আইতা কালি পূজাৰীজনে মোক ভালকৈ বুজাই দিলে যে মহালয়াৰ দিনা দুৰ্গা মা পৃথিৱীলৈ আহে আৰু আহি বেলগছত থাকে চ' বেলগছক পূজা কৰি দুৰ্গা মাক সমাজৰ আগলৈ আনে আৰু এই পূজাক বেলবৰণ বুলি কয় তো গাইজ ইমান ৰ'দ আজি পূজাৰ দিনা ইমান ৰ'দ দিলে কেছে হ'ব কি হ'ব এইটো এরিয়াটো অলপ ঠান্ডাই ন এনে ভাবিছা এইটো এরিয়াত কি হৈছে বল্লন বজাৰ চাইডে দিনত যোনটো পূজা চাবলৈ যাব নাই আজি পাতিব তাৰ গুৱাহাটীত আজি ইমান ৰ'দ নাই ইমান গৰম নাই মোৰ পাছফালে দেখিছে ৰ'দ আজি চব ফুল হৈ গ'ল গাইজ আমি চালো যিমানখিনি মানে যিমানখিনি পাৰো ইমানখিনি আমি চালো পূজা যিমানখিনি পাৰো কিন্তু আৰু এইটো চাইডে যোৱা আৰু প্লেন আছিলে কিন্তু মানে কাইলৈ আৰু এটা প্লেন আছে সেইকাৰণে সেইটো কেনচেল কৰিব লগা হ'ল এইটো চাইডে যাম বুলি ভাবিছিলো নতুন বজাৰৰ পূজা এতিয়া আমি চাৰিআলি গৈ আছো বশিষ্ঠ চাৰিআলি বশিষ্ঠ চাৰিআলি আৰু আজি গৰমটো বেছিয়ে দিছে আজি বহুত গৰম আজি সপ্তমী পূজা তেতিয়া অঞ্জলি লগত গৈ আছো আমি সপ্তমী গৰম আৰু আপোনালোকেও কমেণ্ট কৰক আপোনালোকে জোৰ জোৰৰ পৰা চাই আছে ভিডিঅ'টো জোৰৰ পৰা চাই আছে আপোনালোকৰ তাত পূজা কেনেকুৱা ৰ'দ দিছে বৰষুণ দিছে বেছি গৰম মধ্যমীয়া গৰম ঠাণ্ডা কমেণ্ট কৰক আৰু মই বহুত জলদি জলদি ভিডিঅ' এডিট কৰিছোঁ কাৰণটো পিছৰ ভিডিঅ'ত গম পাব পিছৰ যেতিয়া ভিডিঅ' চাব তেতিয়া গম পাব সেইকাৰণে প্লিজ ছাবস্ক্ৰাইব টু মাই চেনেল আৰু ন'টিফিকেশ্যন আহিছে ছাবস্ক্ৰাইবাৰবোৰে বেল আইকনটো প্ৰেছ কৰা নাই প্লিজ বেল আইকনটো প্ৰেছ কৰক তেতিয়া মানে মোৰ চব ভিডিঅ' সকলোতকৈ প্ৰথমতে আপোনাৰ ফোনলৈ যাব থেংক ইউ চ' মাছ ফৰ ৱাচিং গাইজ এণ্ড আই লাভ ইউ 80,000 ব্লগ শেষ হোৱা নাই এতিয়া ৰবা আমি গ'লোগৈ গৰম গৰমটো ঠিকেই আৰু গানটো মজা লাগে আৰু মই কম বুলি কিবা এটা নহয় দেখিছো